অৱশ্যে অসমীয়া জাতিৰ আৱেগ সৰ্বোচ্চ সৰ্ববৃহৎ জাতীয় অনুষ্ঠান আৰু অসমীয়া ভাষা সাহিত্যৰ বাবে কাম কৰি যোৱা সাহিত্য সভা সভাপতি পদক লৈ পুনৰ বিতৰ্কৰ সূত্ৰপাত হৈছে আৰু এই ক্ষেত্ৰত শিৱসাগৰ জিলা সাহিত্য সভাই নিজৰ স্থিতি ব্যক্ত কৰিছে আৰু তেওঁলোকে ইতিমধ্যে এখন জৰুৰী সভা আহ্বান কৰিছিল, তাত কিছুমান সিদ্ধান্ত লোৱা হ'ল। সেই সিদ্ধান্তসমূহৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। মোৰ সৈতে আছে শিৱসাগৰ জিলা সাহিত্য সভাৰ সম্পাদক সন্তোষ দত্ত। মই আপোনাৰ ওচৰলৈ আহিছোঁ, শেহতীয়াকৈ যি সভাপতি পদক লৈ যি বিতৰ্কৰ সূত্ৰপাত হৈছে সেই ক্ষেত্ৰত আপোনালোকে এখন জৰুৰী বৈঠক আহ্বান কৰিছিল আৰু তাত কিছুমান সিদ্ধান্ত গ্ৰহণ কৰা হ'ল। এতিয়া শিৱসাগৰ জিলা সাহিত্য সভাৰ কি স্থিতি হ'ব যদিহে এনেধৰণৰ বিতৰ্কৰ দ্বাৰাই সভাপতি নিৰ্বাচন কৰা হয়? বিশেষভাৱে আপোনালোকে জ্ঞাত হৈছে যে সমগ্ৰ অসমৰ এইকেইদিন এইটো বিষয়ৰ ওপৰত বিশেষ চৰ্চা হৈ আছে, অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি কোন হ'ব। তাৰ বাবে সংবিধানৰ মতে আমাৰ সাতগৰাকী উচ্চস্তৰীয় সদস্য, মানে উচ্চস্তৰীয় যিখন বৈঠক তাৰ সাতজনীয়া সদস্য আছে, সেই উচ্চস্তৰীয় বৈঠকখন যোৱা 31 অক্টোবৰ তাৰিখে গুৱাহাটী প্ৰশাসনিক কাৰ্যালয়ত অনুষ্ঠিত হৈছিল। প্ৰশাসনিক কাৰ্যালয়ত অনুষ্ঠিত হোৱা বৈঠকখন সম্পূৰ্ণ গোপনীয় আছিল। সেই গোপনীয়তাৰ যিটো কাৰ্য, সেই কাৰ্য তেওঁলোকে ধৰি ৰাখিব নোৱাৰিলে আৰু গোপনীয়তাৰটো ৰাজহুৱা হোৱাৰ ক্ষেত্ৰত কি কাৰণে কেনেকৈ ৰাজহুৱা হ'ল সেইটো আমি গম নাপাওঁ, কিন্তু ৰাজহুৱা হ'ল। ৰাজহুৱা হোৱাৰ ফলত যিটো চিন্তা দেখিলোঁ, যিখন তালিকা আহিল, সেই তালিকাখন দেখি মানুহ হতভম্ব হ'ল। হতভম্ব হোৱা এটাই কথা যেন ডক্টৰ নাহেন্দ্ৰ পাটোন ছাৰ, তাৰ সদস্য ডক্টৰ গিৰিচন্দ দিগৈ, যিগৰাকী বৰ্তমানৰ উপসভাপতি, গিৰিচন্দ দিগৈ ডাঙৰীয়া তাৰ সদস্য, গতিকে দুয়োগৰাকী সেই পেনেলৰ সদস্য হোৱা স্বত্তেও তেওঁলোকৰ নাম প্ৰস্তাৱ আহিল। আমি ভাবিছিলোঁ যেন এই গোটেই ব্যৱস্থাটো কেনেকৈ পেনেলত থাকি পিনে এগৰাকী মানুহে নিজৰ নাম নিজে প্ৰস্তাৱ কৰিব, এইটোতো এটা আমাৰ সাধাৰণ কথা, এইটোতো সকলোৱে এটা চিন্তাৰ বাহিৰৰ কথা। গতিকে আশা কৰিছিলোঁ এখন ভাল পাঁচজনীয়া তালিকা আহিব, কিন্তু আশা কৰা মতে তেনেকুৱা নহ'ল। বিশেষভাৱে শিৱসাগৰক বিশেষকৈ আঘাত কৰা হ'ল। আঘাত কৰা চিন এটা আছে, এটা বা দুটা আছে, কাৰণ ডক্টৰ নাহেন্দ্ৰ পাটোন ছাৰ যিহেতু সমগ্ৰ শিৱসাগৰ এগৰাকী ৰত্ন, অসমৰ সম্পদ, ভাষাবিদ, সমালোচনাবিদ, তেখেতৰ যিহেতু সেই পেনেলৰ সদস্য আৰু তেখেতৰ সভাপতি নামটো প্ৰস্তাৱ কৰিছে, সমান্তৰালভাৱে শিৱসাগৰ জিলা সাহিত্য সভাই, চৰাইদেউ জিলা সাহিত্য সভাই প্ৰক্ষেপ কৰি থোৱা হৈছে যেন তেওঁলোকে জানেও যেন অসম সাহিত্য সভা পৰৱৰ্তী উপসভাপতিৰ কাৰণে এগৰাকী প্ৰাৰ্থী থিয় কৰাইছে। সেইগৰাকী হৈছে লোক সংস্কৃতি সাধক, সকলোৱে পৰিচিত ডক্টৰ অনিল শইকীয়া ছাৰ। ডক্টৰ অনিল শইকীয়া ছাৰ, ডক্টৰ নাহেন্দ্ৰ পাটোন ছাৰ, একেখন জিলাতে সভাপতি উপসভাপতি, মানে কি বুজাইছে যেন এক গুলি দুটা স্বীকাৰ কৰা হৈছে। এক গুলি দুটা স্বীকাৰ মানে দুইগৰাকী সম্পদ, অসমৰ সম্পদ, অসম সাহিত্য সভাৰ উপসভাপতিৰ দৰে পদ, অসম সাহিত্য সভাৰ সভাপতিৰ দৰে পদ, এই দুইটাতে যাতে ভাল মানুহ আহিব নোৱাৰা কৌশল, সেই কৌশল কিন্তু সেই গোপনীয়তা সভাত হৈছিল। কিন্তু গোপনীয়তাটো ধৰি ৰাখিব নালাগে, নোৱাৰিলে। উচ্চস্তৰীয় শব্দটোৰ অৰ্থ নিম্ন স্তৰলৈ গুচি গ'ল। গতিকে নিম্ন স্তৰলৈ যেতিয়া গুচি গ'ল, তেতিয়া পুনৰ আমি শিৱসাগৰ জিলা সাহিত্য সভাই যোৱা 2 নৱেম্বৰ তাৰিখে এখন জৰুৰী কাৰ্যনিৰ্বাহক সভা ডক্টৰ নিৰুপমা মহন্ত বাইদেউৰ সভাপতিত্বত অনুষ্ঠিত কৰা হয় আৰু সেই সভাতে আমাৰ কেবা এটাও প্ৰস্তাৱ লোৱা হয়, কিন্তু একমাত্ৰ এটা প্ৰস্তাৱ তেখেতলোকৰ প্ৰেৰণ কৰা হৈছে। পৰৱৰ্তী সময়ত প্ৰস্তাৱবোৰ দি থকা হ'ব, কিন্তু এটা কথা কি, প্ৰথম প্ৰস্তাৱটো কৈছোঁ যেন আমি বাতৰি কাগজ আৰু সংবাদ মাধ্যমৰ যোগেদি যিখিনি জ্ঞাত হৈছোঁ, আমি সেইখিনি সত্যতা নাথাকিবও পাৰে। আমাৰ এতিয়ালৈকে প্ৰধান সম্পাদক ডাঙৰীয়াই কোনো তালিকাত নাম উল্লেখ কৰা নাই তেওঁলোকে, কিন্তু গোপনীয়তা ভংগ কৰি কেনেকৈ 5 জন আহিলে সেইটো এটা বিচাৰ্য বিষয়। গতিকে আশা কৰিছোঁ যাতে পুনৰবাৰ তেওঁলোকে সেই বৈঠকখন বহি, সেই উচ্চস্তৰীয় সমিতিৰ বৈঠক বহি সমগ্ৰ অসমৰ বৰণ্য বিশিষ্ট সাহিত্যিক, ভাষাবিদ, পণ্ডিতসকলক একত্ৰিত কৰি, তথ্য সম্বলিতভাৱে একত্ৰিত কৰি তাত আলোচনা বিলোচনাৰ মাজেদি আহি 5 গৰাকী ৰাখক। আমি পোনে পোনে গৈ 5 গৰাকী ৰখাতকৈ সমগ্ৰ অসমৰ বৰণ্য সাহিত্যিক কিমান আছে, আমি শ্ৰদ্ধাপাত্ৰসকল, সেইসকলক কিয় অনা নাই, সেইসকলৰ নাম কিয় অহা নাই? সেইসকলে অসম সাহিত্য সভাৰ প্ৰত্যক্ষভাৱে সদস্য নহ'ব পাৰে, পৰোক্ষভাৱে অসম সাহিত্য ভঁৰাললৈ তেওঁলোকৰ অৱদান কিন্তু যথোচিত, গতিকে তেওঁলোকৰ যথাযোগ্য সন্মান দিয়া নাই। এই দিয়া নাই ক্ষেত্ৰত অসমৰ ৰাইজে অন্তৰ আঘাত পাইছে। গতিকে আঘাত পোৱা কাম কৰিলে, জাতীয় অনুষ্ঠানটো আঘাত পোৱা কাম কৰিলে ৰাইজে কিন্তু
এই মানে হেন্দুলনি হয়। এইখিনি এটা প্ৰশ্ন হ'ল যদি যেহেতু আপুনি এইখিনি অভিযোগ উত্থাপন কৰিছে ইতিমধ্যে আপোনালোকৰ এখন জৰুৰী কাৰ্যনিৰ্বাহক বৈঠক হৈ গৈছে, গতিকে প্ৰস্তাৱ আপোনালোকে প্ৰেৰণ কৰিছে উচ্চত প্ৰেৰণ কৰিছে হয় নিশ্চয়, যদিহে এই যিজন বিশেষ ব্যক্তিক ইতিমধ্যে সভাপতিৰ বাবে নিৰ্বাচন কৰাৰ বাবে কৌশল ৰচনা কৰিছে বুলি আপোনালোকে অভিযোগ কৰিছে, যদি সেয়াই বাহাল থাকে তেনেহ'লে শিৱসাগৰ জিলা সাহিত্য সভাৰ স্থিতি কি হ'ব? মই এটা কথা আপোনালোকক অৱগত কৰিছোঁ যেন আমাৰ জৰুৰী কাৰ্যনিৰ্বাহক সভাখন প্ৰায় 3 ঘণ্টা জুৰি চলিছিলে। জৰুৰী কাৰ্যনিৰ্বাহক বৈঠকত প্ৰতিটো শাখা সাহিত্য বা সভাপতি সম্পাদক জিলা সাহিত্য বা বিষয়ববীয়া উপস্থিত আছিল আৰু প্ৰতিজন ব্যক্তিয়ে তাত উল্লেখযোগ্য দিহা পৰামৰ্শ আগবঢ়াইছিলে। এইটো আগবঢ়াবই, তাৰ ভিত্তিত আমি কেইবাটাও প্ৰস্তাৱ লৈছোঁ, কিন্তু 1 নম্বৰ প্ৰস্তাৱটো আমি অসমৰ মাননীয় সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকা দেৱলৈ আমি প্ৰস্তাৱ প্ৰেৰণ কৰিছোঁ। এই প্ৰস্তাৱ একমাত্ৰ এটাই উদ্দেশ্য যাতে আপোনালোকে যদি এইটো সঁচাৰ্থত হয় যাতে আমি গণমাধ্যম আৰু বিভিন্ন সামাজিক মাধ্যমৰ যোগেদি যিটো শুনা পাইছোঁ সেই শুনা সত্যতা যদি হয় আপোনালোকে পুনৰ বৈঠকখন বহক, যদি সত্যতা নহয় এই প্ৰস্তাৱটো আমাক বিচাৰ্য বিষয় হৈ নাথাকে। গতিকে পুনৰ বহিলেহে আমি গম পাম যেন তেওঁলোকৰ পুনৰ এই 5 জনীয়া তালিকা কেনেধৰণে প্ৰস্তুত কৰে। কিন্তু পৰৱৰ্তী পৰ্যায়ত শিৱসাগৰ জিলা সাহিত্য সভাই যদি এনেকুৱা গোপনীয়তা ভংগ কৰি আমাক কাম কৰি থকা হয় তেতিয়া কিন্তু সময়ত আমি জিলা সাহিত্য বা বিভিন্ন পদক্ষেপ হাতত ল'ম, সেইটো আমাৰ আলোচনা হৈছে। আমি শিৱসাগৰ জিলা সাহিত্যভাৱে নহয় সমগ্ৰ অসমৰ প্ৰতিখন জিলাৰ প্ৰতিটো শাখা সাহিত্যভাৱে কৰিছে। যোৱাকালি যোৰহাট কাৰ্যালয়ৰ কেন্দ্ৰীয় কাৰ্যালয়ত যোৰহাটৰ 4টা শাখা সাহিত্যভাৱে আহি পিনে আমাৰ কেন্দ্ৰীয় কাৰ্যালয়ত প্ৰতিবাদ কৰিছে। এইবিলাক শুভ লক্ষণ নি? এইবিলাকতো শুভ লক্ষণ নহয়, শুভ লক্ষণ বুলি ক'লে নহ'ব। আপোনালোকে যদিহে এই ধৰণৰ সিদ্ধান্ত তেওঁলোকে বাহাল ৰাখে তেতিয়া নিশ্চয়কৈ কঠোৰ স্থিতি ল'বলৈ আপোনালোক বাধ্য হ'ব। কঠোৰ স্থিতি বুলি নহয়, আমি জাতীয় অনুষ্ঠানৰ স্বাৰ্থ খাতিৰত আমি অসমীয়াৰ জাতি, অসমীয়া স্বাভিমান, অসমীয়া ভাষা, সাহিত্য, সংস্কৃতিৰ প্ৰতি আমাৰ যি দায়বদ্ধতা সেই দায়বদ্ধতাটো প্ৰকাশ কৰিমে। আমি মূলতঃ অসম সাহিত্য সভাৰ গ্ৰাছ লেভেলৰ পৰা যিটো আমাৰ শাখা সাহিত্য, শাখাৰ প্ৰশাখা সাহিত্য সভাৰ পৰা গৈ পিনে অসম সাহিত্য সভা হৈছে, গতিকে আমাৰ শাখা প্ৰশাখা জিলা সাহিত্য সভাত বিতৰ্ক নহয়। অসম সাহিত্যভাগ আমি দাগ লগাব নোৱাৰোঁ, কিন্তু অসম সাহিত্যভাগ দাগ লগাব কোনে সেইটো আকৌ বিচাৰ্য বিষয়। গতিকে আশা কৰিছোঁ যাতে তেওঁলোকৰ পুনৰ বিবেচনা কৰিব, আশা কৰিছোঁ, কাৰণ কেলৈ তেওঁলোকে একোজন মাননীয় প্ৰধান সম্পাদক ডক্টৰ উপেন্দ্ৰজিৎ শৰ্মা এগৰাকী বিশিষ্ট সাহিত্যিক, ডক্টৰ গিৰি চন্দ্ৰিগৈ ডাঙৰীয়া এগৰাকী সুসংগঠক, এগৰাকী লেখক, ডক্টৰ সূৰ্য হাজৰিকাও এগৰাকী স্বনামধন্য ব্যক্তি, গতিকে আশা কৰিছোঁ প্ৰতিগৰাকী ব্যক্তি যথাযোগ্য বিবেচনা কৰি 5 জনীয়া তালিকা প্ৰস্তুত কৰিব বুলি আশা কৰিছোঁ। ধন্যবাদ জনাইছোঁ। এয়া আছিল আমাৰ শিৱসাগৰ জিলা সাহিত্য সভাৰ সম্পাদক সন্তোষ দত্ত ডাঙৰীয়া, আৰু তেখেতে ইতিমধ্যে জনালে যে ইতিমধ্যে জৰুৰী বৈঠক তেওঁলোকে আহ্বান কৰিছিল আৰু সেই জৰুৰী বৈঠকত যি সিদ্ধান্ত কেন্দ্ৰীয় সমিতিত গ্ৰহণ কৰা হৈছিল তাৰ তেওঁলোকে বিৰোধিতা কৰিছে আৰু প্ৰস্তাৱ ইতিমধ্যে প্ৰেৰণ কৰিছে যাতে সেই বিষয়বোৰ বিবেচনা কৰিছে। গতিকে এক বিশেষ ব্যক্তিক সভাপতি নিৰ্বাচন কৰাৰ পৰিৱৰ্তে যোগ্য ব্যক্তিক সেই স্থান দিবৰ বাবে তেওঁলোকে আহ্বান জনাইছে, আৰু যদিহে সেয়াই কেন্দ্ৰীয় সমিতিয়ে বাহাল ৰাখে তেনেহ'লে হয়তো শিৱসাগৰ জিলা সাহিত্য সভাই কঠোৰ স্থিতি গ্ৰহণ কৰিবলৈ বাধ্য হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।